এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ প্ৰথম অধ্যায় বাস্তৱ সংখ্যাৰ আগতে HSLC এক্সামত অহা কুৱেশ্যন কেইটামান চাম। এতিয়া প্ৰথমটো আছে দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই 4Q+1 বা 4Q+3RAৰ, য'ত কিউ কোনোবা এটা অখণ্ড সংখ্যা। এই কুৱেশ্যনটো তোমালোকৰ এক্সাম্পলত আছে, এক্সাম্পল 3ত সেইটো দিয়া আছে, তথাপিও মই এইটো এবাৰ আলোচনা কৰি দিছোঁ। এতিয়া সলিউশনটো চাবা। ধৰা হ'ল লেট এ এটা যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা। এইটো আমি যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা বুলি ধৰি ল'লোঁ, আৰু B=4। আমি B2 সাধাৰণতে কিতাপত যেনেকুৱা ধৰণে থাকে কুৱেশ্যনটো, তাৰ পৰা আমি B2 ধৰি লওঁ। তোমালোকে অনুশীলনী 1.1ৰ 2নম্বৰটোত চাবা, সেইটোত আমি 6Q+1 থকাৰ কাৰণে B2 6 ধৰিছিলোঁ, কিন্তু ইয়াত আমি B2 4 ধৰিছোঁ, কাৰণ ইয়াত 4Q+1 দিয়া আছে, সেইকাৰণে আমি 4 ধৰিছোঁ। এতিয়া এইটো আমি যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা পালোঁ আৰু B2 4 ধৰিলোঁ। এতিয়া আমি ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰিম। ছ' এতিয়া ইউক্লিডৰ বিভাজন কলন বিধি ব্যৱহাৰ কৰি আমি এইটো ব্যৱহাৰ কৰি পাম। চাবা, ইউক্লিডৰ বিভাজন কলন বিধিটো আছিলে A=BQ+R, আৰু ইয়াত R2 এনেকুৱা আছিলে 0>R<b>। এইটো মনত ৰাখিবা, এইটো ইম্পৰ্টেণ্ট। ছ' ইয়াত A=BQ+R হ'লে আমি বি ঠাইত 4 পাতিব পাৰিম। ছ' A=4Q+R। তাৰপিছত চোৱা R2 আকৌ কেনেকুৱা ধৰণৰ, R2 আছিলে এইটো 0>R<b>। ইয়াত বি আছে 4, অৰ্থাৎ 0 পৰা 4ৰ মাজত থাকিব R2। 0টো হ'ব পাৰিব কাৰণ ইয়াত <unintelligible> আছে, ইয়াত <unintelligible> আছে, সেইকাৰণে আমি 4তকৈ সৰু দিব লাগিব। ছ' এতেকে ইয়াৰ পৰা আমি লিখিব পাৰিম এইৰ মানকেইটা A=4Q। এইটো যদি 0 হয় তেতিয়াহ'লে 4Q হৈ যাব। তাৰপিছত 4Q+1, এইটো 1, তাৰপিছত 4Q+2, 4Q+3। তোমালোকে ইয়াত আৰু এটা লাইন লিখি দিব পাৰিবা, এতেকে R=0, 1, 2, 3, আৰু মান 4টা। ছ' সেইকাৰণে আমি এৰ মান পালোঁ এইকেইটা আছে A। এতিয়া চোৱা, আমি এৰ মান এইকেইটা পালোঁ 4Q, 4Q+1, 4Q+2 আৰু 4Q+3। ইয়াৰে ইয়াত লিখি দিবা, কিন্তু 4Q টো 2ৰে বিভাজ্য হ'ব। কিছুমান বস্তু তোমালোকে চালে গম পাবা কেনেকৈ বিভাজ্য হয়। তাৰপিছত 4Q+2 2ৰে বিভাজ্য। ছ' 4Q আৰু 4Q+2 আৰিৰ সংখ্যাবোৰ আৰি বুলি কিয় দিছোঁ বুজি পাইছা, কাৰণ কিউটো এটা অখণ্ড সংখ্যা। ইয়াত লিখা আছে কুৱেশ্যনটোত কিউ কোনোবা এটা অখণ্ড সংখ্যা। ছ' 4Q আৰু 4Q+2 আৰিৰ সংখ্যাবোৰ আমি যুগ্ম সংখ্যা বুলি লিখিম, সংখ্যাবোৰ 2ৰে বিভাজ্য, আৰু 2ৰে বিভাজ্য সংখ্যাবিলাকক আমি যুগ্ম সংখ্যা বুলি জানো। ছ' 2ৰে বিভাজ্য অৰ্থাৎ যুগ্ম। 2ৰে কিয় বিভাজ্য হৈছে চোৱা, 4 আছে, 4ক আমি 2ৰে হৰণ কৰিব পাৰোঁ। ইয়াত 2 কেঞ্চেল হ'ব, 2Q থাকিব, ইয়াতো 2 যদি কমন লওঁ 2 কেঞ্চেল যাব, অৰ্থাৎ 2ৰে বিভাজ্য হ'ব। 2ৰে বিভাজ্য হ'লে যুগ্ম সংখ্যা, কিন্তু ইয়াত 4Q+1 আৰু 4Q+3 ইয়াত আমি কমন ল'ব নোৱাৰোঁ বা 2ৰে হৰণ কৰিব নোৱাৰোঁ, কাৰণ এইটো এটা যুগ্ম সংখ্যা, তাৰ লগত 1 যোগ হৈ আছে, এইটো যুগ্ম সংখ্যা 2ৰে বিভাজ্য, সেইকাৰণে ইয়াৰ লগত যদি 1 যোগ হৈ থাকে তেতিয়াহ'লে অযুগ্ম হৈ যাব। অযুগ্ম সংখ্যাক 2ৰে হৰণ কৰিব নোৱাৰি, ঠিক তেনেকৈ এইটো হৰণ কৰিব নোৱাৰোঁ, সেইকাৰণে এইকেইটা তোমাৰ অযুগ্ম সংখ্যা হ'ব। সেইকাৰণে শেষত এটা লিখি দিব লাগিব,
এটাকে যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যায় ফোর কিউ প্লাস ওয়ান বা ফোর কিউ প্লাস থ্রি আর ইর সো কুয়েশনটো থকা লাইনটো লিখি দিব পাৰিবা। এটাকে যিকোনো যুগাত্মক অযুগ্ম অখণ্ড সংখ্যায় ফোর কিউ প্লাস ওয়ান বা ফোর কিউ প্লাস থ্রি আর ইর য'ত কিউ কোনোবা এটা অখণ্ড সংখ্যা। বুজি পাইছা? সো এইটো এইখিনিয়ে, এইটো আমাক দেখুৱাব দিছিলে। এতিয়া আৰু এটা কুৱেশ্যন চাওঁ। কুৱেশ্যনটো 2019ত আহিছিলে। কুৱেশ্যনটো আছে মৌলিক উৎপাদীকৰণ পদ্ধতিৰে 96 আৰু 404ৰ গসাগু আৰু লসাগু উলিওৱা। এতিয়া মৌলিক উৎপাদীকৰণ পদ্ধতিৰে কৰিব দিছে, অৰ্থাৎ আমি 96 আৰু 404ৰ মৌলিক উৎপাদীকৰণ কৰিব লাগিব। সো এতিয়া ইয়াত ছাইডত আমি হৰণটো কৰি লওঁ। 96ৰ প্ৰথমতে 96 আছে, দুয়েৰে যাব, যিহেতু যুগ্ম সংখ্যা আছে শেষত। সো দুয়েৰে 2 × 4 = 8, 1 ৰ'ব 16 হ'ব। সো 2 × 8 = 16, তাৰপিছত 2 × 2 = 4, 2 × 4 = 8, 2 × 24 = 2 = 24, 2 × 6 = 12, 2 × 3 = 6। ঠিক তেনেকৈ আমি 404ৰ উলিয়াব পাৰিম। 404 দুয়েৰে যাব, 2 × 4 = 2, 0 × 0 = 2, 2 × 4, 2 × 2 = 2, 2 × 0 = 2, 2 × 2। বুজি পাইছা? 2 আৰু এইটো 101 হ'ল। এতিয়া 101 এটা মৌলিক সংখ্যা, ইয়াত আৰু আমি ভাঙিব নোৱাৰোঁ। সো এইটো হ'ল। এতিয়া আমি লিখিব পাৰিম 96 = ইয়াত কেইটা আছে দুই চোৱা, 1, 2, 3, 4, 5, সো 2^5 × 3 এনেকৈ লিখিব পাৰিম। তাৰপিছত 404 এইটোক আমি লিখিব পাৰিম 2² 2 2টা আছে, সো 2² × 101। সো ইয়াত মৌলিক উৎপাদীকৰণ হৈ গ'ল। হোৱাৰ লগে লগে এতিয়া আমি প্ৰথমতে গসাগু উলিয়াম। গসাগু আছিলে তোমাৰ ইয়াৰ যিটো কমন ফেক্টৰ আছে, কমনটোৰ যিটো একেবাৰে লয়েষ্ট পাৱাৰ আছে সেইটো। সো গসাগু 96 আৰু 404ৰ = এতিয়া ইয়াত চোৱা, ইয়াত মৌলিক উৎপাদীকৰণত তোমাৰ ক্ষুদ্ৰতম ঘাটৰ ঘাটটো চোৱা, উৎপাদকৰ ক্ষুদ্ৰতম ঘাট, এই দুটাৰ কমনটো চোৱা। ইয়াত 101 আৰু 3 এই দুটাটো কমন নাই, এই দুয়োটাৰ পৰা 2² আৰু 2^5 দুয়োটো কমন আছে দুয়োটাতে। 96 আৰু 404ত দুয়োটো কমন আছে, দুয়োটো কমন থাকিলে তোমাৰ দুয়োটো আছে। এতিয়া ইয়াৰ আটাইতকৈ ক্ষুদ্ৰতম ঘাটটো চোৱা, ক্ষুদ্ৰতম ঘাটটো হ'ব 2, ইয়াত আছে 2^5 আৰু ইয়াত আছে 2² 2² থাকিলে ইয়াত দুইটো সৰু পাছতকৈ, সো ইয়াত ক্ষুদ্ৰতম ঘাটটো হ'ব 2, অৰ্থাৎ ইয়াৰ 2² ইয়াৰ গসাগু হ'ব 2² অৰ্থাৎ 4, ক্ষুদ্ৰতম ঘাটটো হ'ব গসাগু। মানে হৈছে, তোমালোকে কিতাপখন চাই ল'বা, সংখ্যা দুটাত থকা প্ৰতিটো সাধাৰণ মৌলিক উৎপাদকৰ ক্ষুদ্ৰতম ঘাটৰ গুণফল। এই দুটাত থকা মৌলিক উৎপাদীকৰণত আমি ক্ষুদ্ৰতম ঘাট পাইছোঁ, এইটো 2 পাইছোঁ, ইয়াত কমন আহিছে এইটো কমনৰ, ইয়াত ক্ষুদ্ৰতম ঘাটটো হৈছে 2। সো আমাৰ যিটো গসাগু হ'ব 2² অৰ্থাৎ 4। ঠিক তেনেকৈ আমি লসাগু উলিয়াম। সো লসাগু 96 আৰু 404 লসাগুত হ'ব তোমাৰ তাৰ ওলোটাটো। ইয়াত আমি আটাইতকৈ ক্ষুদ্ৰতম ঘাট লৈছিলোঁ, ইয়াত বৃহত্তম ঘাট ল'ম, সংখ্যা দুটাত থকা প্ৰতিটো মৌলিক উৎপাদকৰ বৃহত্তম ঘাটৰ গুণফল, প্ৰতিটো মৌলিক উৎপাদকৰ। এতিয়া চোৱা 96ত ইয়াৰ এই দুটাৰ কমন চোৱা, 2² আৰু 2^5, 2টো কমন আছে, থাকিলে ইয়াৰ বৃহত্তম ঘাট চোৱা, 2² আৰু 2^5ৰ 5টো ডাঙৰ, চ' এইটো 2^5টো আহিব, 2² নাহে এইবাৰ 2^5, তাৰপিছত প্ৰতিটো সংখ্যা ল'ব লাগিব এইবাৰ, চ' ইয়াত 3, 3^1, চ' 3টো আহিব, তাৰপিছত 101ও আহিব। তোমাৰ লসাগুৰ ক্ষেত্ৰত গোটেইবিলাক আহে, কেৱল ইয়াত যিবিলাক ঘাট আছে ঘাটটো বৃহত্তম ঘাটটো আহে, বুজি পাইছা, ক্ষুদ্ৰতমটো নাহে। কিন্তু গসাগুৰ ক্ষেত্ৰত ইয়াত কমনটো একেবাৰে ক্ষুদ্ৰতম ঘাটটো আহিব, সেইটোৱে ডিফাৰেঞ্চ। চ' 2^5 মানে হ'ব 32,
इंटु थ्री इंटु वन जिरो वन तीन दुगुण छः तीन तीन गुण न नाइन्टी सिक्स इंटु वन जिरो वन सो नाइन्टी सिक्स इंटु वन नाइन्टी सिक्स इंटु वन नाइन्टी सिक्स नाइन सिक्स नाइन सिक्स इतना गसाओ पाल फोर और लखाओ पाल नाइन सिक्स नाइन सिक्स एटे सो एने क्वेश्चनबाक आज भिडियोटर एखे जो भिडियो भल लगे लाइक करा कमेन्ट करा शेयर करा और तुम लोग मोर चेनेल नतुन तैयार चेनेल सबसक्राइब कर ला और मैं फेसबुक भिडिओं आपलोड दी थको जो तुम लोग फेसबुक एकाउंट आसे फेसबुक आसामिज एडुकेशन पेज तो फलो करा थैंक यू।